নমস্কাৰ ৰাইজসকল, আজি আপোনালোকলৈ লৈ আহিছোঁ এটি বিৰাট ধুনীয়া ইউনিক এণ্ড হেল্ডি ৰেচিপি। আজিৰ ৰেচিপিটো হৈছে কল পচলাৰ ভাজি। আমাৰ বাৰীতে লাগিছে, সেইবাবে বাৰীৰ পৰা এটা পচলা লৈ আনিলোঁ। তাৰপিছত মিহি মিহিকৈ পচলাটো কাটি দিলোঁ। আপোনালোকে জানেনে, এই কল পচলাটো অকল আমাৰ অসমতে নহয়, গোটেই ভাৰতবৰ্ষতো খোৱা যায়। পচলাখিনি কাটিলোঁ, এয়া চাওক, একদম মিহি কৰিব লাগে। ইয়াতে আমি নিমখ অকণমান দি হাতেৰে পচলাখিনি ভাঙি ল'ম। তাৰপিছত 10-15 মিনিটমান এনেকৈ থৈ দিওঁ। তাৰপিছত হালধি দি সানিম আৰু পানী দি ধুই এটা মিডিয়াম চাইজৰ আলু কাটি ল'ম। কাটি লৈ পানীত দি টুকি ল'ম। এতিয়া কেৰাহী এখন লৈ গৰম হোৱাৰ পিছত তাতে সৰিয়হৰ তেল দিম। তাতে তেজপাত, পিঁয়াজ, জলকীয়া দি লৰাই ল'ম। গল্ডেন হোৱাৰ পিছত হালধি, আদা, নহৰু পেষ্ট অলপ ভাজিয়ে পচলা আলুখিনি দি দিম। তাৰপিছত পচলাখিনি তেল ভালদৰে লগাৰ পিছত নিমখ, মিক্স মছলা পাউডাৰ আৰু জালুক দি ঢাকনি দি সিজাই দিম। এনেদৰে কিছু সময় ভাজি থাকিম আৰু এয়া চাওক, আমাৰ পচলা ভাজি ৰেডি। ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, যাতে আমাৰ প্ৰতিটো ভিডিঅ' আপোনালোকলৈ যায় আৰু কমেণ্টত জনাব। ধন্যবাদ।